ও কাহরে কাহিতে আয়ে ভাত বাঢ়ি লৈ খাবলৈ মাতিছে মোক। হাই ফ্ৰেণ্ডছ, মই প্ৰাণ কুমাৰ ৰফে মন ডাকাই আপোনালোকে চাই আছে ইউটিউব চেনেল মন ডাকাই ব্লগছ। গতিকে মোৰ কাষত আছে এজন ব্যক্তি, যিজন ব্যক্তিক আপোনালোকে দেখি বিশ্বাস কৰিব নোৱাৰিব, কণ্ঠত ইমান মায়াৰ যাদুৰ কণ্ঠ আছে তাৰ লগত। গতিকে খুব ডাঙৰ কথা যে আমি যিসকলে খুব ধুনীয়া ড্ৰেছ পিন্ধি গান গাব তেখেতসকলক আমি শিল্পী বুলি ভাবোঁ। তাৰ উপৰিও কিন্তু গাঁৱত সহজ সৰলভাৱে বাস কৰা ল'ৰা এজনৰো ভাল কণ্ঠ থাকিব পাৰে, তাৰে প্ৰমাণ আছে আৰু আপোনালোকে বহুত পাইছে তেনেকুৱা। আজি মোৰ লগত আছে এজন ব্যক্তি আৰু এয়া তোমাৰ নামটো বাণেশ্বৰ শৰণীয়া। গতিকে বাণেশ্বৰ শৰণীয়া খুব ধুনীয়া গান গায়, গতিকে আজি মোৰ ঘৰত আৰু খুব ভাল লাগিল লগ হৈ। গতিকে এটা গান মানে মই শুনিছোঁ তোমাক আগত, ৰাম নামে এজন খুব ভাল লাগে, গতিকে এবাৰ গাই দিবা নেকি গানটো? হো ৰাম নামে গংগা জল লবলৈ কেমন, বৈ আছে হৃদয়ৰ মাজে, বৈ আছে হৃদয়ৰ মাজে। নিকিত দাৰ গান এটাও তুমি খুব ভাল কাহৰে কাহিতে, নিশ্চয় সেইটো গান গাই দিয়াবা। কাহরে কাহিতে আয়ে ভাত বাঢ়ি লৈ খাবলৈ মাতিছে মোক, ভাতরে গোড়াটো পেটলৈ না যায়ই মনতে পুৰিছে তোক। কাহরে কাহিতে আয়ে ভাত বাঢ়ি লৈ খাবলৈ মাতিছে মোক, ভাতরে গোড়াটো পেটলৈ না যায়ই মনতে পুৰিছে তোক। থ্যাংক ইউ। তো দেখিলে কি ধুনীয়া গান গাইছে, আৰু অসমীয়া গান আপোনালোকে শুনিলে, গতিকে এটা বড়ো গান আমি শুনিম এতিয়া। বড়ো গান এটা গাব, বড়ো গান এটা গাব লাগে। হাগা ডুব ডুব নাগির নাগির থাসো বিবার নাজং জানে মজাং, হিঞ্জাও গদান সংনে রঙা নামা খৈনা গদান খুরনে রঙা নামা জংখৌ জাহনে, দব দব গসনি হালে দেলে হো হো গসনি আইনায়াও হৈদব মাদব গসনি আইনায়াও, সোনাচি রূপাচি নং সোনা, সোনাচি রূপাচি নং সোনা, হাগা দব দব নাগির নাগির থাসো বিবার নাজং জানে মজাং, হিঞ্জাও গদান সংনে রঙা নামা খৈনা গদান খুরনে রঙা নামা জংখৌ জাহনে, হে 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 আহাম। গতিকে আপোনালোকে গান শুনিলে কেনেকুৱা পালে কমেণ্টত জনাব। আৰু চাওক, এখেতে বহুত কষ্ট কৰে, আপোনালোকে বিশ্বাস নকৰিব। তুমি কইঠা তোলা ন, অৰ্থাৎ বিধান ধান খেতি যে কইঠা তোলে, বেলেগৰ তাত হাজিৰা কৰে, কাম কৰা ল'ৰা। চ' যদি আজি পইচা থাকিল হৈ তেখেত হয়তো ষ্টুডিঅ'ত গৈ গান চান গাই চিংগাৰ হৈ থাকিল হয়। গতিকে শ্বেয়াৰ কৰক, এখেতৰ এজন যদি অসমীয়া ল'ৰাক আপোনালোকে ভাইৰেল কৰে খুব ভাল কথা, গতিকে শ্বেয়াৰ টেয়াৰ কৰি ভাইৰেল কৰি দিয়ক যাতে তেওঁৰ মনৰ ইচ্ছা পূৰণ হয়। সেইটোৱে মই সেইকাৰণে আজি ভিডিঅ'টো বনালোঁ, গতিকে এওঁৰ মনৰ ইচ্ছা এজন ল'ৰাৰ যদি ৰাইজে নখ জোকাৰে গতিকে নদীবই। আপোনালোকে যদি সকলোৱে শ্বেয়াৰ কৰে এখেতৰ ভিডিঅ'টো, তো এখেতৰ হয়তো কিবা এটা ভাল হ'ব বা গান গোৱাৰ কিজানি এটা সুযোগে পায়। আৰু মোৰ এইটোৱে কথা, এইটো ভিডিঅ'ত কপিৰাইট নালাগে, নলগাওঁ মই। যদি মোৰ পৰা আপোনালোকে শ্বেয়াৰ কৰিব টান পাইছে, গতিকে আপোনালোকৰ ডাউনলোড কৰি ইউটিউবত আপলোড কৰক,
মোৰ তাত কব লগা নাই, গতিকে কাৰণ মই কপি ৰাইট নলগাওঁ। এজন মানুহ যদি ভাল হয় তাত মোৰ কোনো আপত্তি নাই, কপি ৰাইট নাথাকে, আপোনালোকে টেনশ্যন নল'ব, মাত্ৰ এখেতক ভাইৰেল কৰক, সেইটোৱে মোৰ অনুৰোধ। খুব ভাল গান গায় আপোনালোকে শুনিলে, গতিকে যাতে গোৱাৰ এটা সুযোগ পায় তাকে। মাউরানি খুন্দুং দো খানাও, সাহালং হদং গোই জা হদং, সিতাব্রুং সিতাব্রুং মদং বুজাও বুজাও রাইলাই থারদং। হাজু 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 রেও মিনি থারদং হনে, মাউরানি খুন্দুং দো খানাও, মাউরানি খুন্দুং দো খানাও।